এনআরসি প্রকাশৰ দুবছৰ উকলিল দুবছৰৰ পিছতো এনআরসির কর্তৃপক্ষই দিয়া নাই রিজেকশন স্লিপ রিজেকশন স্লিপ নহোৱা বাবে সমস্যাত আবেদনকাৰী যাৰ বাবে রিজেকশন স্লিপ বিচাৰি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কাষ চাপিছে এনআরসির নাম বাদ পৰা একাংশ লোকে এনআরসির পৰা নাম কৰ্তন হলে বিদেশী ন্যায়াধীকৰণত আবেদন কৰিব লাগে নাম নহাগৰাকীয়ে কিন্তু রিজেকশন স্লিপ নোপোৱাৰ বাবে এনআরসির বিৰুদ্ধে আবেদনৰ সুযোগ পোৱা নাই আবেদনকাৰীয়ে তদুপৰি রিজেকশন স্লিপ নোহোৱাৰ বাবে আন বহু অসুবিধাৰ সন্মুখীন হৈছে একাংশয়ে আধাৰ কাৰ্ড প্ৰস্তুত কৰিব পৰা নাই আবেদনকাৰীয়ে এই অসুবিধাৰ বাবে আধাৰ কাৰ্ডৰে সংযুক্ত কৰিব পৰা নাই পান নম্বৰ উল্লেখ্য যে অহা 31 মাৰ্চত আধাৰ কাৰ্ডৰে পান নম্বৰ সংযুক্ত কৰাৰ অন্তিম দিন যাৰ বাবে আবেদনকাৰীৰ বাধ্যতামূলক আধাৰ কাৰ্ড প্ৰক্ৰিয়াৰ স্থগিতাদেশৰ আবেদন জনায় উচ্চ ন্যায়ালয়ত মন কৰিবলগীয়া যে বিদেশী ন্যায়াধীকৰণত চলি থকা গোচৰৰ বাবে প্ৰায় লক্ষাধিক লোক বিগত 24 বছৰে ভোটদানৰ পৰা বঞ্চিত হৈ আছে ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ